প্ৰথমে মই সংগীতে আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ধনিয়া গুটিৰে ৰন্ধা মাছৰ আঞ্জাৰ ৰেচিপি এটা আগবঢ়ালোঁ। এই ৰেচিপিটো মোৰ কাৰণে একেবাৰে নতুন ৰেচিপি আছিলে, কাৰণ আমি আগতে এনেকৈ ধনিয়া গুটিৰে মাছৰ আঞ্জা খোৱা নাছিলোঁ, ধনিয়া পাতেৰে খাইছোঁ। আৰু এই ৰেচিপিটো বনাবলৈ শিকিছিলোঁ আপোনালোক সকলোৰে পৰিচিত অসমৰ এটা জনপ্ৰিয় কুকিং চেনেল ৰান্ধনী শাল তেওঁৰ পৰা। তেওঁৰ চেনেলত যেতিয়া এই ভিডিঅ'টো দেখিছিলোঁ, তাৰ দুদিনমানৰ পিছতে মই ঘৰত বনাইছিলোঁ আৰু প্ৰত্যেকেই খাই ভাল পাইছিলে। তাৰপিছত প্ৰায়ে বনাই থকা হয়, কিন্তু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰা হোৱা নাছিলে। আজি ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ, যিসকলে আজিলৈকে এনেদৰে বনাই খোৱা নাই তেওঁলোকৰ সুবিধা হ'ব। আৰু এইখিনিতে ৰান্ধনী শাল চেনেলৰ বাইদেউক বহুত বহুত ধন্যবাদ জনাইছোঁ, ইমান নতুন নতুন ৰেচিপিসমূহ আমাক উপহাৰ দিয়াৰ কাৰণে। তেতিয়াহ'লে আহকচোন, বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইয়াত লৈছোঁ মই মেজাৰিং কাপেৰে আধা কাপ গোটা ধনিয়া, সৰু চাহ খোৱা কাপেৰে জুখিলে একাপমান হ'ব। প্ৰথমতে আমি ধনিয়াখিনি অলপ পানীত এনেদৰে তিয়াই ৰাখিম 1-2 ঘণ্টামানৰ কাৰণে, তাৰপিছতে পিচি ল'ব লাগিব। এইখিনি এতিয়া এনেদৰে ঢাকি ৰাখি দিম। আৰু ইয়াৰ উপৰিও আমাক কি লাগিব চাই লওঁ আহক। মিডিয়াম চাইজৰ এটা পিঁয়াজ এনেদৰে দীঘলে দীঘলে কাটি লৈছোঁ। 10-ৰ পৰা 12 ফুটামান নহৰু, সৰু এডোখৰ আদা আৰু এটা কেঁচা জলকীয়া। জলকীয়াৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত ল'ব। এতিয়া এইখিনি মই মিক্সিতে খুন্দি ল'ম। আপোনালোকে ইচ্ছা কৰিলে খুন্দনাটো খুন্দিব পাৰে, নাইবা পটাটো খুন্দিব পাৰে। এইখিনি পানী নিদিয়াকৈ এনেকৈ পিচি ল'ম। মই এইখিনি পিচি আনিলোঁ। মন কৰিছে বহুত বেছি মিহি কৰা নাই, এই ধৰণৰ হৈ থাকিলেই হ'ব। এতিয়া এইখিনি ছাইডত ৰাখি দিম। আনফালে ধনিয়া গুটিখিনি তিয়াই ৰখা 1.5 ঘণ্টামানেই হ'ল। এতিয়া এইখিনি পিচি ল'ম। মই মিক্সি জাৰ এটালৈ লৈ ল'লোঁ আৰু পানীখিনিও দি দিব, এইদৰে পিচি ল'ব। এতিয়া এইখিনি মই পিচি আনিম আৰু এইদৰে পিছাৰ পিছত এনেকৈ চেকনি নাইবা চালনী এখনত দি পেলাই এইদৰে ৰসখিনি আমি উলিয়াই ল'ম। চামুচ এখনেৰে এনেকৈ হেঁচি হেঁচি দিব পাৰে, নাইবা হাতেৰে চেপি দিব। তাৰপিছত আমি একেখিনি ধনিয়া গুটিকে আকৌ মিক্সি জাৰটোত দিম আৰু অলপ পানী দিছোঁ। আকৌ এবাৰ এইখিনি পিচি আনিম আৰু একেদৰেই ৰসখিনি উলিয়াই ল'ম। এই প্ৰচেছটো 3-4 বাৰমান কৰি ল'ব, ইয়াৰ ৰসখিনি ভালদৰে উলিয়াই ল'ব। একেটা পদ্ধতিতে মই ধনিয়া গুটিখিনি এনেদৰে 3 বাৰ খুন্দি ল'লোঁ আৰু ৰসখিনি ভালদৰে উলিয়াই ল'লোঁ। আমাৰ ৰসখিনি হৈ গ'ল। আচলতে এই আঞ্জাখন খুব পাতল হয় আৰু ইয়াত পানী অকণমান মই যোগ কৰিম। একেবাৰতে মই দি লৈছোঁ, বা আপোনালোকে পিছতো দিব পাৰে। এতিয়া এইখিনি ছাইডত ৰাখি দিম। যিহেতু পাতলীয়া আঞ্জাবিলাকত অকণমান সিজোৱা আলু দি দিলে ইয়াৰ টেষ্টটো ভাল হয়, লগতে আঞ্জাখনো ডাঠ হয়। মই ইয়াত 3টা মিডিয়াম চাইজৰ সিজোৱা আলু লৈছোঁ আৰু আলুখিনি এনেদৰে অকণমান ভাঙি লৈছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি আলুৰ পৰিমাণটো অলপ কম বেছি কৰিব পাৰে। আনফালে মই মাছ কেইপিচ ভাজি আছোঁ। মাছ ফ্ৰাই কৰি থকাটো দেখুওৱা নাই, যিহেতু প্ৰত্যেকে জানেই। অলপ হালধি আৰু নিমখ সানি এনেদৰে মাছ কেইপিচ অকণমান কাঢ়াকৈ ভাজি ল'ব। এতিয়া মই মাছ ভজা কেৰাহীখনতে আঞ্জাখিনি বনাই ল'ম। তেল অলপ মই কমাই ল'লোঁ, যিহেতু অলপ সৰহ হৈ আছিলে। এতিয়া গৰম তেলখিনিতে সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ পাঁচফোৰণ দিলোঁ। পাঁচফোৰণখিনি ফুটি অহাত যিখিনি আমি পিঁয়াজ, আদা, নহৰু আৰু জলকীয়া খুন্দি ৰাখিছিলোঁ সেয়া দি দিলোঁ। গেছৰ ফ্লেমটো কমাই লৈ কেইছেকেণ্ডমান ভাজি ল'ব, যাতে আদা নহৰুৰ কেঁচা গোন্ধটো নাইকিয়া হয়। তাৰপিছতে ইয়াত জোখমতে হালধি দিছোঁ আৰু লগতে সৰু চামুচেৰে আধা চামুচতকৈও কম জলকীয়া গুড়ি দিছোঁ। আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে। ভালদৰে এবাৰ লৰাই লৈ সিজাই ৰখা আলুখিনি এনেদৰে দি দিছোঁ আৰু এইখিনিও এতিয়া অকণমান ভাজি ল'ম।
গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। এয়া মছলাখিনি অকণমান লাগি ধৰা নিচিনা হোৱাত ইয়াতে অকণমান পানী দি দিছোঁ যাতে জ্বলি নাযায় আৰু ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াতে জোখমতে নিমখ দিছোঁ আৰু আলুখিনি এনেদৰে অকণমান ভাজি লোৱাৰ পিছতে যিখিনি ধনিয়া গুটিৰ ৰস আমি উলিয়াই ৰাখিছিলোঁ সেয়া ইয়াতে দি দিব আৰু এতিয়া এটা উতল আহিবলৈ দিম। আৰু লগতে মই অকণমান পানীও যোগ কৰি দিছোঁ যিহেতু আঞ্জাখন অকণমান পাতলীয়া হয় আৰু এতিয়া উতলাব লাগিব, গতিকে এইখিনি সময়তে মই পানী অকণমানো দি দিছোঁ। প্ৰয়োজন হ'লে দিব, নহ'লে নিদিলেও হ'ব। আৰু এতিয়া এইখিনি এনেকৈ ঢাকন লগাই উতলিবলৈ দিম। এয়া আঞ্জাখন উতলি আহিছে, এইখিনি সময়তে ভাজি ৰখা মাছ কেইটুকুৰাও দি দিছোঁ আৰু ভালদৰে এবাৰ লৰাই দি আকৌ ঢাকন লগাই গেছৰ ফ্লেমটো মিডিয়াম কৰি উতলিবলৈ দিম। মাজে মাজে লৰাই থাকিব। এয়া মই আঞ্জাখিনি অলপ সময় উতলাই ল'লোঁ। এইখিনি হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি অলপ ঠাণ্ডা হোৱাৰ পিছত বাতি এটালৈ উলিয়াই লৈছোঁ। আপোনালোকে যদি আগতে এনেকৈ ধনিয়া গুটিৰে মাছৰ আঞ্জা বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ বনাই খাব আৰু কেনেকুৱা পালে জনাব। যদি ৰেচিপিটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে ইয়াৰ পিছত যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।